Hola, corazón, hola, bayola, hola. Mama gola na zani ki. Aji gute gira mama gola za mula hola, pota pota. Dita ki mama gola za ba. Yay! Mama got go mo khub khelim, aro logo kita hote. O gute guriye purim dine ratie. Ekdom no aro cycle chalabo. Ekdom tat dog je khoy thikbo lagbo. Pat no koribi de tat goi bela. এ দেউতাই এনেকুৱা কথা কেলে কোৱা তুমি, মই তাত ঘূৰিমেই। মাক সোনকালে সোনকালে ওলাবলৈ কওঁ দেই, একদম ৰাতি গ'লে আকৌ বেয়া কথা হ'ব নহয়, গাড়ী নাপামেই চাগে। মামাই কঁঠাল কেইটামান পাৰি থবলৈ ক'ব, আমাৰ ইয়াত কঁঠাল নাপায়, তাত গৈ কঁঠাল খুব খামগৈ দেই। মইতো সেইকাৰণেহে যাওঁ কঁঠাল খাবলৈ, কঁঠাল গছত মই উঠি পেলাই গোটেই কঁঠাল হোৱা পাৰি পেলাম। অ শুনিছানে, ওলোৱা ওলোৱা ঘৰলৈ যোৱা যদি। অ কি কৈছে কি কৈছে, ঘৰলৈ যায়? ৰ'ব ৰ'ব, ওলাইছো ওলাইছো। অ শুন, ওলোৱা হেৰি ওলোৱা, সেই পটাপট ওলোৱা, সেই ঘৰলৈ যাব লাগে। মই ঘৰত গৈ গোটেই লগৰ বান্ধৱীকেইজনীৰ লগত ঘূৰিব লাগিব, ইমান দিন যাবলৈ পোৱা নাই। অ' মা, মামাৰ ঘৰত গৈ মই খুব খেলিমগৈ দেই, লগৰ বন্ধুকেইটাৰ লগত খুব খেলিমগৈ, চাইকেল চলাম, নদীত সাঁতুৰিম। তই লগৰ বন্ধুকেইটাৰ লগত খেলিবি, কিন্তু নদীত আৰু চাইকেল চলাব নোৱাৰ কিন্তু দেই, সেইটো মই ৰিক্স ল'ব নোৱাৰোঁ, দেউতাই পাৰিলে পাৰিব। কি কৈছা কি কৈছা, মই ৰিক্স ল'ব লাগে? মইতো ঘূৰতে ৰিক্স নলওঁ, তাত গৈ তই ভিতৰলৈ সোমাই থাকিব লাগিব, অকল মামাৰ ঘৰত থকা ফল মূল খাই থাকিব লাগিব দিনে ৰাতিয়ে। দেউতা দিনে ৰাতিয়ে ফল মূল খাই থাকিব পাৰে নি মানুহে? মই চকলেট কিনি দিব লাগিব। তই কথাবোৰ বাদ দে, তই ওলাকে যা, মাৰ লগত ওলা, পটাপট ওলা। অ মা, জিন্জৰ পেণ্ট এটা উলিয়াই দিয়া ধুনীয়া ধুনীয়া, আৰু জোতা জুলি দিয়া, চচমা তচমা মই চব পিন্ধি যাম আজি। মামাৰ ঘৰত গৈ বেছি উৎপাত নকৰিবি আকৌ, ককাই তোক চাওঁ চাওঁ গৰিয়ে আছে। এ ককাই মোক বৰ জোকাই থাকে অ মামাৰ ঘৰত, মই সেইকাৰণেহে গৈ বেয়া পাওঁ। তোক ককাই জোকা বৈ আকৌ কি হতো বেয়া পোৱা কথা কৈছ তই, একদম ককাৰ লগত ঘূৰিবি তই, লগৰকেইটাৰ লগত বেছিকৈ নুঘূৰিবি দেই। অ দেউতা, তুমি দেখোন সৰুতে লগৰকেইটাৰ লগতে ঘূৰিছিলা, মোক কেলৈ ঘূৰিবলৈ নিদিয়া? তোৰ মুখে মুখে বৰ কথা ক'বলৈ লৈছ ল'ৰা দেই, মোক ভাঙিম আকৌ। হ'ব দিয়া হ'ব দিয়া, মই ওলাওঁগৈ দেই, ওলাওঁগৈ। মই ওলাওঁগৈ।